সকলো ৰাইজলৈ মোৰ নমস্কাৰ। আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে আপোনালোকে সাবস্ক্ৰাইব কৰি দিব, মোৰ ভিডিঅ'টো চাব। আজি মই বনাম বিস্কুট। আপোনালোকে বেকাৰীৰ বিস্কুট খায়, আমিও খাওঁ। আজি ৰাতিপুৱা চাহৰ লগত একো খোৱা বস্তু নাই, মই মনতে ভাবি ল'লোঁ আজি মই বিস্কুট বনাম। মই কিবা বস্তু খাবলৈ মন হ'লে আৰু মনত পৰিলে মই লগে লগে এইটো বনাই দিওঁ। ইয়াতে 1 বাটিমান মই ময়দা লৈছোঁ আৰু 1 বাটি আটা লৈছোঁ আৰু আধা বাটিমান সুজি আছে লগতে। তিনিটা বস্তু একলগত মিহলাই বনাম মই আজি। অলপ ৰিফাইন অইল দিম 1 টিস্পুন মান। অলপ কলা জিৰা দিম, বেছি নিদিম। লগতে জিৰা অলপ দিছোঁ আৰু বিট নিমখ আৰু চেনি অলপ। হাতেৰে ভাল কৰি মাখি ল'ম। গৰম পানী লৈছোঁ মই 1 কাপ, অলপ অলপ দি কেনে মোলায়েম কৰিব লাগিব। বেছি গেলা হ'ব নালাগিব, অলপ টান কৰি ৰাখিব লাগিব। হৈ গ'ল মোলায়েমটো মোৰ। অলপ ঢাকি ৰাখিম 5 মিনিটমান। হৈ গৈছে। এতিয়া হাতেৰে আকৌ মই বেলনাত ভালকৈ মোলায়েম কৰি ল'ম। এটা এটাকৈ লাডু বনাই ল'ম। লাডু বনোৱা হৈ গৈছে। বেলনাত অলপ দলি ল'ম। গিলচৰে কাটি ল'ম। চাকু দি ডিজাইনটো বনাম মই, এইটো বেলি ফুল বনাম 2-3টামান। চাওঁ কেনেকুৱা হয়। হৈ গ'ল বেলি ফুল। মাজতে অলপ ফুট ৰাখিম। শেৱালি ফুলৰ নিচিনা হৈ গৈছে দেখাত। আৰু ইয়াতে মই ৰিং বনাইছোঁ। ৰিঙৰ ওপৰত মই তিল দিছোঁ। তিল দিলে খাবলৈ ভাল লাগিব। আপোনালোকে এনেই বনাব পাৰে। ওপৰত তিল দিম মই। কেৰাহীত ৰিফাইন অইল গৰম হৈ আছিলে। জুইৰ তাপমাত্ৰাটো বেছি নিদিম, মিডিয়ামত ৰাখিম। বেছিকৈ দিলে ক'লা হৈ যাব পাৰে।
ৰঙাকৈ ভাজিব লাগিব। এতিয়া ফুলবিলাক ভাজিম। বেছি ফুল বনোৱা নাই, অলপকেইটা বনালোঁ। হৈ গৈছে ভজা। আপোনালোকে এনেকুৱা মন নিচিনাকৈ ৰিং বিস্কুট আৰু ফুল বনাই খাব। আলহী আহিলে চাহৰ লগত দিব পাৰে, নিজেও খাব পাৰে।